31 মে'ত বেংকৰ পৰা 80 টকা উলিয়াইছিল সুনীল গগৈয়ে। নিখোজৰ এদিন পূৰ্বে এজন বন্ধুৰ সৈতে যোগাযোগ হৈছিল সুনীলৰ। বন্ধুজনক জীৱনৰ প্ৰতি নামি অহা ভাবুকিৰ কথা কৈছিল সুনীলে। একাংশ ঠিকাদাৰ খৰ্গহস্ত হৈ পৰাৰ কথাও জানিবলৈ দিছিল বন্ধুজনক। আমি এই মুহূৰ্তৰ শেহতীয়া এটা আপডেট সুনীল গগৈ সমগ্ৰ ঘটনা সন্দৰ্ভত আগবঢ়াইছো। আৰু শেহতীয়াকৈ যি চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে সেই তথ্য হৈছে 31 মে'ত বেংকৰ পৰা 80 টকা উলিয়াইছিল সুনীল গগৈয়ে। অৰ্থাৎ ঘটনাৰ আগৰ দিনটোৰ কথা আমি আপোনালোকক জনাইছো। নিখোজৰ এদিন পূৰ্বে এজন বন্ধুৰ সৈতে সুনীলে যোগাযোগ কৰিছিল আৰু বন্ধুজনক জীৱনৰ প্ৰতি নামি অহা সেই ভাবুকিৰ কথা কৈছিল সুনীল গগৈয়ে। একাংশ ঠিকাদাৰৰ সৈতে খৰ্গহস্ত হৈ পৰা কথাও জানিবলৈ দিছিল এই সমগ্ৰ ঘটনা সন্দৰ্ভত। এটা বন্ধুজনে হয়তো শেহতীয়াকৈ এই বিষয়টো সন্দৰ্ভত মন্তব্য কৰিছে। এয়া হৈছে এই মুহূৰ্তৰ এটা আপডেট সুনীল গগৈ সমগ্ৰ ঘটনা সন্দৰ্ভত। আৰু CIDৰ এটা দল আজি লক্ষীমপুৰত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে, কিয়নো এতিয়াও যিহেতুকৈ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে এই সমগ্ৰ হত্যাকাণ্ড। গতিকে সেই মন্তব্যটোত কি আছে আমি আগবঢ়াবলৈ বিচাৰিছোঁ। ঘটনাৰ এটা দিন পূৰ্বে কি কথা বতৰা পাতিছিল সুনীল গগৈয়ে, বেংকৰ পৰা কিয় উলিয়াবলগীয়া হৈছিল সেই ধন। সুনীলগুৰিৰ লগত ভাল সম্পৰ্কই আছিলে, ধৰি লওক ফোনৰ কথা বতৰাৰ পৰা ধৰি ঘৰলৈও তেওঁ মই যাওঁ বা তেওঁ আহিলেও মোৰ ইয়াত কেতিয়াবা সোমাই বা দোকানত ঘৰত আহি চাহ তাহ খাই যায়। সুনীল গগৈৰ লগত 30 তাৰিখে মোক ফোন কৰিছিলে। ফোন কৰা যিটো নাম্বাৰ আছিলে, তেওঁ আগত যিটো নাম্বাৰ চলাই আছিলে সেই নাম্বাৰটোত মই তেওঁক ফোন কৰিছিলোঁ। ফোনটো চুইচ অফ পালোঁ। চুইচ অফ পোৱাৰ লগে লগে মই মেছেজ কৰিলোঁ। মেছেজ কৰাৰ লগে লগে মেছেজ কৰিলোঁ বোলো প্লিজ কল মি। এতিয়া তেওঁ মোক ফোন কৰিলে আবেলি 5:34 PM-ত তেওঁ মোক ফোন কৰিলে। ফোন কৰাৰ পিছত আননোন নাম্বাৰ, এইটো নতুন নাম্বাৰ। তেতিয়া ৰিচিভ কৰাৰ লগে লগে এটা কথাই কৈছে, ঐ মই সুনীল দাই কৈছোঁ। সুনীল দাই কওঁতে তেতিয়া মই 9 মিনিট 22 ছেকেণ্ড মই কথা পাতিছোঁ। 9 মিনিট 22 ছেকেণ্ড কথা পাতোঁতে এই যিটো মানে তেওঁৰ প্ৰতি সংশয় আহি আছিলে এই বিষয়ে কৈছিলে মোক, মানে সতীৰ্থ কণ্টেক্টাৰ বা ধৰি লওক জয়ন্ত গোস্বামী, এই বিষয়টোও কৈছিলে। তেওঁলোকলৈহে মোৰ ভয় হৈ গৈছে, মানে এতিয়া কি কৰিম কি নকৰিম, ভালেই কৰিলোঁ নে বেয়া। মানে কাৰণটো এইটো হ'ল, যিবিলাকে ধৰি লওক ঘোষখোৰটো আপোনালোকে গম পাই আছে, ধৰি লওক ঘোষ কোনে দিব, যোনে বেয়া কাম কৰিব সিহে ঘোষ দিব। মানে ধৰি লওক 50% কাম কৰিছে 100% বিল লৈছে, বা 40% কাম কৰিছে 80% বিল লৈছে, বা 90% বিল লৈছে। বিল লোৱাৰ কাৰণে সেইটো তেওঁ ঘোষ দিব লগা বাধ্য হৈছে। সুনীল দাৰ ধৰি লওক ভাল কাম কৰিছে কাৰণে তেওঁ ঘোষ দিয়াত অমান্তি হৈছে। তেওঁ কামত তেওঁ ভিজিলেঞ্চো আহিছে, গুৱাহাটীৰ পৰা ভিজিলেঞ্চ আহিছে। ভিজিলেঞ্চ অহাৰ দিনা মই তেওঁ কামৰ জেগাত মই আছোঁ, প্ৰায় মই 5 মিনিটমান মই কামৰ জেগাত মই এতিয়া ভিজিলেঞ্চে মানে চাই আছে মানে বস্তুটো কি হৈ আছে। তেতিয়াও মই সুনীল দাক ফোন কৰিছিলোঁ। সুনীল দা তেতিয়া মিস্ত্ৰীজনৰ সৈতে ৱেটিঙত আছে, মানে শুনি ইহঁতি ভিজিলেঞ্চে পাৰ্টীয়ে কি কি কথা কৈ আছে সেইটো সুনীল দা শুনি আছে। তেতিয়া তেওঁ গুৱাহাটীতে আছে। তেওঁ তেতিয়া 30 তাৰিখে ফোন কৰি কৈছে, মোৰ মানে ভয়ে হৈ গৈছে, মানে কি কৰিম, ক'লৈ ওলাম, ওলালেতো নহ'ব, তেওঁতো অকলশৰীয়া মানুহ, নোলালেতো নহ'ব, মোক মাৰিম বুলি কৈছে, কাটিম বুলি কৈছে। হ'ব দিয়া, অলপ দিনলৈ চাগে এনেকৈ ক'ব, তাৰপৰা মানুহখিনি ভাল হৈ যাব এনেকৈ বুলি তেওঁও কৈছিলে। অলপ দিনৰ কাৰণেহে চাগে মোক এনেকৈ ভাবি থাকিব, তাৰপিছত চবেই কথাবিলাক বুজি পালে ভাল হৈ যাব এনেকৈ বুলি ভাবিছিলে। কিন্তু তাৰপিছত 31 তাৰিখে তেওঁ মোক 10:35 মোক ফোন কৰিছিলে। ফোন কৰোঁতে মই ৰিচিভ কৰিব নাপালোঁ, তেওঁতো মিছ কল হৈ আছে। তেওঁক মই এইটো 10:52 মই তেওঁক বেক কল কৰিলোঁ। বেক কল কৰোঁতে তেওঁ মাতৃক সেই মেডিকেললৈ গৈ আছিলে, বোলে এইটো ফোনটো ৰিচিভ কৰি কৈছে, বাবু এনেকৈ কৈছে, মই মাক মেডিকেললৈ লৈ আহিছোঁ। তেতিয়াও এটা কথা কৈছিলে, বাবু কিন্তু বহুত ভয় হৈ গৈছে দেই, 1 তাৰিখে তোমাক লগ কৰি আছোঁ, সেইটোও কৈছিলে। 1 জুনত নহয়, 31 তাৰিখত 1 জুনতো তেওঁ নাই। তেতিয়া আমি ফোনত চাই পিনি আমি গম পাইছোঁ যে সুনীল গগৈ বোলে কোনো দুৰ্বৃত্ত আততায়ীয়ে বোলে কাটি ডিঙি কাটি মূৰ লৈ গৈছে আৰু জ্বলাই থৈ গৈছে। হেডলিংটো দিছে, মানে হেডলিংটো এইটো দিছে, এজন SP ৰেংকৰ, আমাৰ ইয়াত SP কৰি গৈছে বুলি কৈছে লখিমপুৰ এজন, লখিমপুৰত এজন অফিচাৰে SP কৰি গৈছে, তেওঁ গুৱাহাটীত আছিলে। তেতিয়া তেওঁক কৈছিলে, সুনীল ভালে কৰিলা কিন্তু মানে সাৱধানে থাকিবা, তোমাক মানে নিজেতো নকৰে, মানুহ লগাই তোমাক কিবা কৰি দিয়া চান্স আছে, কিন্তু তুমি অলপ দিন মানে নীৰৱ হৈ দিয়া এনেকৈ বুলি কৈছিলে গুৱাহাটী। আমাৰ মই নামটো কৈছিলে কি ৰেংকত আছে মই পাহৰি গৈছোঁ, তেওঁ আমাৰ ইয়াতে লখিমপুৰত SP কৰি গৈছে, পাৰ্টিটো নামো কৈছিলে, মই পাহৰি গৈছোঁ।
তেতিয়া তেওঁ কৈছিলে মোক অফিচৰ নাম্বাৰটো দি থৈছে অন কণ্ডিশ্যন যতে যি নহওক অকল মোক ফোন বা মিছ কল এটা মাৰিলেও হ'ব এনেকৈ বুলি কৈছিলে তেতিয়া মই তেওঁক কৈছিলোঁ আপুনি তেওঁ পাৰ্চনেল নাম্বাৰটো বিচাৰক অঁ তেওঁ দিম বুলিও কৈছে বুলি কৈছে দিম বুলিও কৈছে বুলি ক'লত মই ল'ম এনেকৈ বুলি ক'লে ল'ম বুলি ক'লত তেওঁ গুচি কিবা কাৰণত চাগে কামৰ প্ৰেছাৰ থাকে গুচি আহিব লগা হ'ল গুচি অহাৰ কাৰণে এইবিলাক হ'ল নিচিনা লাগিছে আমাৰ মন্তব্য এইদৰে আগবঢ়ালো বন্ধুৱে ইতিমধ্যে মন্তব্য কৰা পৰিলক্ষিত হৈছে যে বিষয়টো সন্দৰ্ভত তেওঁ কিছু কথা বতৰা পাতিছিল আৰু 80,000 টকা উলিয়াইছিল আমি যদিও প্ৰথমে কৈছিলো 80 টকা আমাৰ এটা কাৰিকৰী বিজুতি হৈছিল যাৰ বাবে পুনৰ আমি জনাইছো যে 80,000 টকা ঘটনাৰ আগৰ দিনা সুনীল গগৈয়ে উলিয়াইছিল বেংকৰ পৰা সেয়া এটা তথ্য পোহৰলৈ আহিছে আৰু এই বন্ধুগৰাকীক কৈছিল যে বহুত ঠিকাদাৰৰ সৈতে তেওঁ এই বিষয়টোক লৈ সংঘাত হৈছে নিখোজৰ এদিন পূৰ্বে বন্ধুৰ সৈতে যোগাযোগ কৰিছিল আৰু সেই বন্ধুজনেই আছিল এইজন বন্ধু আমি তেওঁৰ মন্তব্য শুনোৱালোঁ জীৱনৰ প্ৰতি নামি অহাৰ ভাবুকিৰ কথা কৈছিল সুনীল গগৈয়ে একাংশ ঠিকাদাৰৰ বিশেষকৈ তেওঁৰ ওপৰত খৰ্গহস্ত হৈ পৰা কথাটো এই বন্ধুজনক কৈছিল আৰু আগৰ দিনা বেংকৰ পৰা যি তথ্য লাভ কৰা গৈছে যে 80,000 টকা তেওঁ বেংকৰ পৰা উলিয়াই লৈ আহিছিল গতিকে সেই টকাখিনি কি কৰিলে কি নকৰিলে এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া যিহেতুকৈ অব্যাহত আছে আৰু তাৰ পাছতে তাৰ অৰ্থাৎ এটা দিন পিছতে সন্ধিয়াৰ ভাগলৈ বা নিশাৰ ভাগলৈ সেই ঘটনাটো যিহেতুকৈ সংঘটিত হৈছিল গতিকে সুনীল গগৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আগবঢ়াবলৈ আজি CIDৰ এটা দল পুনৰবাৰ যাব বুলি জানিব পৰা গৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।